Hey guys, welcome to my Bukhari Vlogs. My YouTube channel hi YouTube. My आगो तो केरे मान वीडियो दी सिलो, एटु मोर नोटुन ब्लॉग हाय, अजी मोस मोर फास्ट ब्लॉग बनाया सो, तेरे जेले अपन लोग के साइड है को, मोर जो काम करो, अपन लोग देखो ऐसो, वो ही था को, इतने भी कोई था को, मोर जो काम करो, ऐसे तो हम मोर बेसी दिन हुआ ना है, अजी बहुत दिन Arabian Majlis Kento Kaya restaurant Notun khulise Iman dangor Kaya tolot bakery dukan Aru upot asa apunar hotel Pispal asa apunar kitchen room Kaya sahab Iman dunia ke khazaise अब ऊपर बात देखो आज इसे अपनों लोग का मैंने कल ऐसा कुछ ऊपर लोग हैं सो इधर ऊपर दिशा बोल के निकला अपन लोग देखो आम मॉल यार दोटा से ये फले मैंने हॉल दोटा ये फले ऐटा से हॉल ये तो अपन लोग का साया से ये पूरा रोड करने हेतु देखने लगे हैं रेस्टोरेंट पार्टी हॉल ये तो अपन देखो ऐसो ये तो है या तो बोही खाई मनु है আর এইটো হৈছে পার্টি হল এত বিয়া সবাহৰ পার্টি হয় ইয়া চাওক আপোনালোকে ইয়াত পার্টি হয় ইয়াত ডাঙৰ ডাঙৰ বহুত ডাঙৰ ডাঙৰ বিয়া হয় পার্টি কালি এটা হৈ গৈছে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ মানুহ বেছি কাৰণে অসুবিধা হৈ যায় ইয়াত দেখক ৰাতিপুৱাৰ ভিউটো ইমান ভাল লাগে আপোনাক মই দেখুৱাম ভিডিঅ'ত ৰাতিপুৱাৰ ভিউটো কিমান কিমান ভাল লাগে এতিয়া আপোনালোকে দিনত দেখি আছে যে সেইটো কাৰণে মানে ইমান ভাল ইমান অত ইমান ভাল লগা নাই বহুত ভাল এইফালে ৱাচ কৰা আছে ৱাশ্বিং ৰুম চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো যদি ভাল লাগিছে এতিয়া লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়া আহিছোঁ আমি মেইন গেট মেইন ৰেষ্টুৰেণ্টৰ ভিতৰত এইটো হৈছে কেচিয়াৰ ৰুম ইয়াত মেনেজাৰ বহি থাকে ইয়াতে এয়া লেপটপ এতিয়া হৈছে ইয়াত মানুহে খাই জিৰণি লয় আৰু এইটো হৈছে আমাৰ ফ্ৰিজ ইফালে আছে ৱাশ্বিং ৰুম আৰু ইয়াত হৈছে মানুহে বহি খায় এয়া চাওক কিমান ধুনীয়াকৈ ইমান ভাল ডেকৰেশ্যন কৰিছে চাওকচোন এয়া মানে আৰবৰ ষ্টাইল আৰবিয়ান মজলিছ আমাৰ হোটেলখনৰ নাম হৈছে আৰবিয়ান মজলিছ এয়া চাওক চব আৰবৰ নিচিনা চাইছেনে ইমান ভাল লাগে ৰাতিপুৱা আৰু ৰাতিটো কথাই নাই ইমানেই ভাল লাগে ৰাতি চাৰিওফালে ৰাইট জ্বলি থাকে পোহৰে পোহৰ এয়া চাওক
মোৰ ডিউটি আছিলে ৰাতিপুৱা 9টাত, অলপ পলম হ'ল, হ'লেও একো অসুবিধা নাই, মানুহ আহি আছে। আজি ৰাতিপুৱা আহিলোঁ ফাষ্ট, ডিউটি বহুত ফাষ্ট কৰিলোঁ। মই এখন ৰেষ্টুৰেণ্টত পাৰ্ট টাইম জব কৰোঁ, চাওক। আৰু এতিয়া আপোনালোকক দেখুৱাম মই কিটচেন ৰুম, কিটচেন ৰুম কেনেকুৱা আপোনাক মই দেখুৱাই আছোঁ, বলক চাই থাকক। এতিয়া পিছফালে আছে আমাৰ কিটচেন ৰুম, এতিয়া আপোনালোকক দেখুৱাম মই, এতিয়া আপোনালোকৰ চাই থাকিব। এইটো এইটো হৈছে আমাৰ কিটচেন ৰুম, এতিয়া কয়লা জ্বলাই আছে, অলপ পিছত মাষ্টৰ আহিব, মাষ্টৰ আহি পেলাই চিকেন মাষ্টাৰ, মান্দি মাষ্টাৰ সকলোৱে আহি পেলাই ইয়াতে চব হাজিৰ হ'ব। এতিয়া চাওক, এইটো আমাৰ কিটচেন ৰুম হয়, আৰু এইটো আমাৰ হয় অৰ্ডাৰ দিয়া বক্স, অৰ্ডাৰ আহিলে ইয়াত ৰিচিপ্ট আহে, ইয়াত জুচ বনোৱা হয়, এয়া মেচিন, এইবিলাক বস্তু ৰখা ৰখি থোৱা হৈছে, আৰু ইয়াত ৰন্ধা বঢ়া কৰে, ইয়াত বস্তু জমা থয়, হা বাই হা ঠিক আছে। এইফালে সেইটো চৌকা মই দেখুৱাম, ইয়াত মানে হেৰি মান্দি ৰাইচ বনায়, এতিয়া আপোনালোকে দেখুৱাম, এতিয়া আপোনালোকে চাই থাকিব। এইটো হৈছে ৱাশ্বিং ৰুম, ইয়াত হৈছে আমাৰ চিকেন মাষ্টাৰ, এয়া চাওক চিকেন কাটি আছে, অলপ পিছত এইকেইটা চব মানে জুইত পুৰিব। হা বড়া মাষ্টাৰ হয় ইধৰ কা, এই হাম লোগ কা মান্দি মাষ্টাৰ হে, ইয়াত কি বনায় গম পাব, দেখিলে গম পাব। এইয়া চাওক, চাইছেনে বন্ধুসকল, এইটোৱে হৈছে এইটো মানে ঔটো, গম পাইছে, এইটোৱে হৈছে এইটো, কি জানে গম পাইছে, বন্ধুসকলে চাই গম পাইছে। বন্ধুসকল এতিয়া ৰাতি হৈছে, এতিয়া চাওক ৰাতিৰ ভিউটি কেনেকুৱা লাগিছে, এতিয়া চাওক ইমান ভাল লাগিছে, কিমান এটা ধুনীয়া পৰিৱেশ, ৰাতিৰ ভিউটো চাইছে, চাই থাকক কিমান ধুনীয়া লাগিছে, এয়া চাওক বঢ়িয়া। চাই থাকক, মই ভিতৰলৈ গৈ আছোঁ, এয়া চাই থাকক মই ওপৰলৈ গৈ আছোঁ, এতিয়া ভিতৰত দেখুৱাম কেনেকুৱা লাগে। এতিয়া চাওক মই ওপৰলৈ উঠি আছোঁ, আপোনাক দেখুৱাম, এইফালে এইটো দৌৰ আছিল, এইটো দৌৰ, এইফালে দেখুৱাম আপোনাক কেনেকুৱা লাগিছে। এয়া চাওক ৰাতিৰ ভিউটো এনেকুৱা, এয়া চাওক ওপৰৰ পৰা চালে কেনেকুৱা ভাল ধুনীয়া লাগে, চাইছেনে, চাই থাকক। এতিয়া আপোনালোকক মেইন দৌৰলৈ গৈ আছোঁ, এয়া চাওক, এয়া চাওক, চাওক ভিতৰলৈ গৈ আছোঁ, এয়া আমাৰ মেনেজাৰ হয়, আৰু ইয়াৰ ভিতৰৰ ভিউটো, এয়া চাওক কিমান ধুনীয়া লাগিছে, এয়া চাইছেনে বন্ধুসকল। ৰাজু ভাই, ৰাজু ভাই, ৰাজু ভাই, হাই বলো গাইছ, আজিলৈ ইমানেই, যদি মোৰ ভিডিঅ' চাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। জয় অসম।